নমস্কাৰ আস্থা কীৰচনৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে অম্বুবাচী মেলাৰ বিষয়ে কেইটামান গুৰুত্বপূৰ্ণ কথা আপোনালোকৰ লগত আলোচনা কৰিম আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকৰ যথেষ্টখিনি উপকাৰ হ'ব যদিহে ভিডিঅ'টি চাই ভাল পায় তেনেহ'লে নিশ্চয়কৈ ভিডিঅ'টো এটা শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব অম্বুবাচী বা সাধ বা আমটি হৈছে হিন্দু ধৰ্মৰ এক বছৰেকীয়া উৎসৱ জনবিশ্বাস অনুসৰি আহাৰ মাহত মৃগশীৰা নক্ষত্ৰৰ তিনি পাত শেষ হ'লেই চতুৰ্থ পাদৰ পৰাই আৰম্ভ কৰা হয় আইতা নক্ষত্ৰৰ প্ৰথম পাতৰ ভিতৰত পৃথিৱী বা মা ধৰিত্ৰী ঋতুমতী হয় আৰু এই সময়ছোৱাতে সেয়েহে হিন্দু লোকসকলে অম্বুবাচী মেলাও পালন কৰে অম্বুবাচীৰ প্ৰথম তিনিদিনক চোৱা আৰু চতুৰ্থ দিনক শুদ্ধি বুলি এক লোক পৰম্পৰা আছে অম্বুবাচী সমগ্ৰ উত্তৰ পূব ভাৰততে পালন কৰা হয় অম্বুবাচীৰ সময়ছোৱাত হাল বোৱা আৰু কোনো ধৰণৰ মাংগলিক কাৰ্য সম্পন্ন কৰা নহয় অম্বুবাচীৰ সময়ছোৱাতে মঠ মন্দিৰৰ দুৱাৰসমূহ বন্ধ কৰিও ৰখা হয় ঘৰুৱা নীতি নিয়মৰ ক্ষেত্ৰত মাটিত কোনো ধৰণৰ আচাৰ নাইবা তেল জাতীয় সামগ্ৰী লগতে লোহাৰ সামগ্ৰী ইত্যাদি ৰখা নহয় প্ৰত্যেক বছৰৰ দৰে এইবাৰো নীলাচলৰ বুকুত চলিছে মহা অম্বুবাচী মেলাৰ ব্যাপক প্ৰস্তুতি অম্বুবাচী মেলালৈ মাজত মাত্ৰ অকণমান সময়হে বাকী উখল মাখল পৰিৱেশ বিৰাজ কৰিছে নীলাচলৰ বুকুত অহা বাইছ জুনৰ পৰা ছাব্বিছ জুনলৈ শক্তিপীঠ মা কামাখ্যা ধামত অনুষ্ঠিত কৰা হ'ব মহা অম্বুবাচী মেলা ভিডিঅ'টিৰ মাজভাগলৈ যোৱাৰ আগতে কৈ দিওঁ যদিহে এতিয়াও ভিডিঅ'টোত লাইক কৰা নাই লগতে চেনেলটি ছাবস্ক্ৰাইব কৰি ৰখা নাই তেনেহ'লে নিতৌ নতুন নতুন আপডেটসমূহৰ বাবে চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকনটো প্ৰেছ কৰি ল'ব এতিয়া হয়তো আপোনাৰ মনত প্ৰশ্নৰ উদয় হৈছে যে অম্বুবাচী কিমান সময়ত তথা অম্বুবাচীটো কিমান সময়ৰ পৰা আৰম্ভ হ'ব আৰু কিমান সময়ত শেষ হ'ব অসমীয়া কালপুৰুষ পূৰ্ণাংগ পঞ্জিকাৰ মতে ইংৰাজী বাইছ জুন আৰু অসমীয়া সাত আহাৰ শনিবাৰে পুৱা আঠ বাজি পঁয়ত্ৰিছ মিনিট চৈধ্য ছেকেণ্ডত হ'ব অম্বুবাচীৰ প্ৰবৃত্তি আনহাতে ইংৰাজী পঁচিছ জুন আৰু অসমীয়া দহ আহাৰ মঙলবাৰে নিশা আঠ বাজি ঊনষাঠি মিনিট আৰু তেইছ ছেকেণ্ডত অম্বুবাচীৰ নিবৃত্তি হ'ব তন্ত্ৰ সাধনাত অন্যতম সিদ্ধস্থান হৈছে কামাখ্যা ধাম একাৱন্নখন শক্তিপীঠৰ ভিতৰত অন্যতমখন হৈছে কামাখ্যা ধাম নীলাচল পাহাৰতে সঠীৰ শৰীৰৰ এটা অংগ পৰি গৈছিল বুলি বিশ্বাস কৰা হয় লোকবিশ্বাস অনুসৰি কামাখ্যা মন্দিৰলৈ আহি কোনোৱে খালী হাতেৰে উভতি যাব নালাগে ভক্তৰ সমূহ মনোকামনা পূৰণ কৰে কামাখ্যা দেৱীয়ে বছৰৰ প্ৰায় প্ৰত্যেক দিনেই খোলা থাকিলেও অম্বুবাচীৰ সময়ত বন্ধ কৰি দিয়া হয় কামাখ্যাৰ দুৱাৰ হিন্দু ধৰ্মশাস্ত্ৰটো অম্বুবাচীৰ বিশেষ মহাত্মৰ কথা উল্লেখ কৰা হৈছে এইবাৰ বাইছ জুনৰ পৰা আৰম্ভ হ'ব অম্বুবাচী আৰু শেষ হ'ব ছাব্বিছ জুনত অম্বুবাচী উপলক্ষে কামাখ্যা মন্দিৰলৈ আহিবলৈ আৰম্ভ কৰিছে সাধুসন্য়াসী এতিয়া বলকচোন জানিলেও অম্বুবাচীত প্ৰকৃততে আমি কি কি কৰিব লাগে সেই বিষয়ে শাস্ত্ৰৰ মতে অম্বুবাচীৰ সময়ত বিশেষ কিছু কাম কৰিলে মা কামাখ্যাৰ আশীষ লাভ কৰিব পাৰি আৰু এই কথা বহুতেই বিশ্বাস কৰে অম্বুবাচী চলি থকা দিনকেইটাত ঘৰৰ মন্দিৰত থকা মূৰ্তিসমূহ ৰঙা কাপোৰ এখনেৰে ঢাকি ৰাখিব লাগে অম্বুবাচী শেষ হোৱাৰ পাছতেই দেৱীৰ আসনখন ঠিক কৰি কাপোৰ আঁতৰাই গা ধুই পূজাও আগবঢ়াব পাৰে এই সময়ছোৱাত গুৰু পূজা চলি থাকে ঘৰৰ তুলসী ঢাপত মাটি তুলিবলৈ নাপাহৰিব অম্বুবাচীৰ সময়ত কেইটামান কাম কৰাটো অনুচিত যেনে বৃক্ষৰোপণ কৃষি কৰ্ম ইত্যাদি অম্বুবাচীৰ সময়ছোৱাতে কোনো শুভকাম আৰম্ভ কৰাটো উচিত নহয় মন্ত্ৰ উচ্চাৰণ নকৰাকৈ ভগৱানক স্মৰণ কৰিব পাৰে অৱশ্যে ধূপ ধূনাও জ্বলাব পাৰে পূৰ্বৰে পৰা চলি অহা পৰম্পৰা অনুসৰি অম্বুবাচীৰ সময়ত তিনিদিনৰ বাবে কোনো শুভ নাইবা মাংগলিক কাম কৰা নহয় চতুৰ্থ দিনৰ পৰাই শুভ কামত কোনো ধৰণৰ বাধা নাই অম্বুবাচীৰ সময়ছোৱাত হাল বোৱা নতুন ঘৰত প্ৰৱেশ কৰা বিবাহ আদিৰে ভাল কাম কৰাটো নিষিদ্ধ এই সময়ছোৱাত মঠ মন্দিৰৰ প্ৰৱেশদ্বাৰো বন্ধ কৰি দিয়া হয় অম্বুবাচী বহুতো ৰীতি নীতিৰ সৈতে জড়িত এই তিনিদিনত বিশেষকৈ সন্য়াসী আৰু বিধৱাসকলে উদযাপন কৰে এই দিনবোৰৰ বাবে যিকোনো কৰাটো উচিত নহয় জনবিশ্বাস অনুসৰি অম্বুবাচীৰ সময়ত বিধৱা মহিলাসকলেও কোনেও ৰন্ধা বঢ়া কৰা আহাৰ খাব নালাগে যিসকলে ল'ৰা ছোৱালীৰ পিতৃ নাইবা মাতৃক হেৰুৱাইছে সেইসকলেও অম্বুবাচী অথবা হাত লগাৰ সময়ত ব্ৰত পালন কৰি মা কামাখ্যাৰ ওচৰত পিতৃ নাইবা মাতৃৰ আত্মাৰ সদগতিৰ কাৰণে প্ৰাৰ্থনা পৰিব লাগে বুলি এক বিশ্বাস আছে জনবিশ্বাস অনুসৰি অম্বুবাচী নাইবা হাত লগাৰ সময়ত ব্ৰত ৰখা লোকসকলে কি কিনো নিয়ম পালন কৰিব লাগে বলকচোন জানি লওঁ নাম্বাৰ ওৱান এই সময়ত ফল মূল খাব লাগে অম্বুবাচীৰ সময়ত পূজা অৰ্চনা কৰাৰ পৰা বিৰত থাকিব লাগে ইয়াৰোপৰি হাত লগাৰ সময়ত অসমীয়া লোকসকলে বহুকেইটা কাম কৰাৰ পৰা বিৰত থাকে বহুমতী পুষ্পিতা হোৱাৰ বাবেই এই সময়ত মাটি খান্দিব নালাগে গছৰ পাত ফল মূল ছিঙিও খাব নালাগে হাল বোৱা লগতে কৃষি কাৰ্যৰ পৰা বিৰত থাকিব লাগে ৰন্ধা বঢ়া কৰিব নালাগে ৰন্ধা আহাৰ খাব নালাগে লগতে যিকোনো ধৰণৰ গৰম আহাৰ খোৱাটো উচিত নহয় জনবিশ্বাস অনুসৰিয়েই অম্বুবাচীৰ সময়ছোৱাত শিপিনীসকলেও তাঁতশালত নবহে হাত লগা শেষ হোৱাৰ পাছতেই ঘৰৰ বাঁহনিডাল পেলাই দিব লাগে অসমীয়া লোকসকলে এই অম্বুবাচী নাইবা হাত লগা ভগাৰ পাছতেই কেঁচা গাখীৰত সোণ আৰু ৰূপৰ জুবুকা মাৰি দুবৰি বনেৰে বনৰ পানীৰে চট তিয়াই শুদ্ধি কৰে হাত লগা শেষ হোৱাৰ পাছত ঘৰ চোতালতো গোবৰ পানী ছটিয়াই শুদ্ধি কৰা হয় বন্ধু বান্ধৱীসকল আজি এই ভিডিঅ'টিৰ জৰিয়তে আলোচনা কৰা আটাইকেইটা নিয়ম লোকবিশ্বাস তথা জনবিশ্বাসৰ ওপৰতে আধাৰিত ইয়াৰ সকলোবোৰ নিয়ম মানি চলাটো বৰ্তমান সময়ত একেবাৰেই সম্ভৱ নহয় যদিহে ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে ভিডিঅ'টোত লাইক আৰু কমেণ্ট কৰাৰ লগতে আপোনাৰ আপোনসকলৰ মাজত অনুগ্ৰহ কৰি আজিৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব নতুন এটা ভিডিঅ'ৰ জৰিয়তে খুব সোনকালে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে এই ভিডিঅ'টিৰ পৰা বিদায় লৈছোঁ ধন্যবাদ